দেউতা আপোনাৰ মৰিব হল নি বাৰু কি কৈছে ঐ ছোৱালী বাপেৰক প্ৰশ্ন নকৰিবি জ্বলাবলৈ দে মজা একদম হিট ৱেভ মাৰি পকক গম কৰি পঠিয়ালে দে বিশ টকা গলে লৰা আৰু কি আছে উলিয়া বেলেগে কলগছ চকৰি এবু ঐ ভেবেলা ভেবেলা তই শুয়ে থাকিবি নি অ এইটো বিচনাত নাই চোন কত গল কাম কৰিবলৈ উঠাইছিলো দেৱালী নহয় আজি গম পাওঁ সেইকাৰণেতো সোনকালে উঠিছো ব'লা এতিয়া কি কি ৰুব লাগে কলপুলি ৰুব লাগে নে কি কৰিব লাগে চব কৰি দিওঁ সদায় এনেকে সোনকালে শুই উঠি ৰেডি হৈ থাকিলেহে সি অকল আৰু সেই দেৱালীটো ভাল পায় বুলি দেৱালী দিনাখনহে উঠিব বাকী সদায় সাতটা আঠটালৈকে শুই থাকিব এইবাৰ কত ৰুবি ক ইয়াতে ৰুবি নে নে সেই ৰাস্তা ওচৰত ৰুবিগে পিছে লাইটবোৰহে আছে নাই ঠিক নাই দেই নিকনি যদি কুটি পেলালে চেচ আৰু নিকনি দাঁত ভাঙি পেলাম মই কেনেবাকে যদি কুটিবলৈ হয় এই লাইট লগাবলৈ থৈ দিছে আকৌ দেৱালীত চাবগে লাগিব বাৰু ৰ থাকিব লাগে সেই প্ৰথমতে কলপুলি দুটা আনি লওঁগে বৈ ক'ৰ পৰা আনিবা মানে ইয়াতকৈ আগৰবাৰ ৰত্নেশ্বৰ দাইত্য জেগা এডোখৰ দেখুৱাই দিছিলে তাৰ পৰাই আনিব লাগিব এইবাৰ ডাইটিং নুসুধিলেও হ'ব চিধা তালেহে যাওঁগে ডেকা লোৱা তোমাৰ বম বমৰ ৰদত দি দিছো দেই ৰাতি ফুটাব লাগিব নহয় গেম গেমকে ককা দি দিয়ক বৰ ভাল কথা আমি কলপুলি আনিবলৈ যাওঁ এই ল'ৰাটোৱে এসোপা মোৰ ৰুমতে থলে সাৰক গোন্ধ চোতত কিডনীত ধপং ধপং মাৰি আছে কেনেবাকে ফুটিবলৈ হ'লে পকচকপ ফালি পঠিয়াব এইবাৰ ছোৱালীজনী নাই নহয় ৰংগোলীটো মই বনাওঁ পাই নহ'লে ভাল নালাগে তাইকো আনিবগৈ লাগিছিলে দুমাহমান হ'ল হাগনিত গু ফেলফেলিয়া হালধীয়া বৰণীয়া দেখিলেই খিচিৰি খিচিৰি লাগে ঐ এইবাৰ দেৱালীত হামিয়াই হামিয়াই বহি থাকিবলৈ নাই গোটেই ঘৰ সজাই লাইট দি চাকি দি ৰাতিলৈ ফেণ্টাষ্টিক কৰি দিম পাৰিলে কেতেকীকো এপাক লৈ আহিম আমাৰ ইয়াত দেৱালী চাবলৈ অ' তাই আকৌ বম ফটকালে বৰ ভয় কৰে নহয় মই যিসোপা আনি থৈছোঁ তাই বহুত কষ্ট পাব নালাগে দেই তাই কষ্ট পোৱাটো নিবিচাৰোঁ তাই কষ্ট পোৱা মানে মোৰ কলিজাত হাইড্ৰজেন ফুটা কি কৰিছা অ ধমেশ দা আজি দেৱালী নহয় এইবাৰ মোৰ ঘৰটো সজাম বুলি ভাবিছো পুৰা লাইট চাইট দি আপোনালোকৰ নিচিনাকে তাকে অলপমান মেপিং কৰি আছিলো হয় নেকি বৰ ভাল কথা আমিও এবাৰ বৰ হেপিকে পাতিম এই কলপুলি আনিবলৈ যাওঁ তুমি আনিলা নাই অ কলপুলি না আনা নহয় অ ব'লক আকৌ একেলগে যাওঁ ব'লা ব'লা জেগা এডোখৰ আছে আহক চাৰিডাল লৈ আহিম তোৰ বেটুৱা ভালকে ভালকে চাবি চাবি উঠিব নোৱাৰিলে পেনে চেনে ফুটিব আহ এ মজা মজা বৰ ধুনীয়া ফুটিলে দেই কাঁহি চাহি ফালি পঠিয়ালে নি কাঁহি ফাটিলে কুকুৰটো আমাক বখলিয়াই পেলাব ভয় নকৰিবি তাক আহিলে মই হটডগ বনাই পেলাম নহয় এইকেইজনে বম দিয়ে আছে ধাই ধুই কি বুলি ভাবিছ এতিয়া পৰা ফুটালৈ আৰু ৰাতি একদম পুৰা দবা পিটা বৰষুণ দিয়া দি দিম ধাম ধুম ধাম ধুম ভেবেলাক লৈ যাওঁ কলপুলি আনোগে আকৌ ৰুবলৈ আমি পাহৰিলো নহয় কলপুলি আনিবলৈ বৈ বৈ সোনকালে যাওঁ সিহঁততকে আগত যাওঁ এদিন নহ'লে গোটেইসোপা আনি শেষ কৰি পেলাব বৈ বৈ সঁচাকে বৰ পেট কুলি দেই কি ক'ম বৈ পেটুৱা চা চা কোনজোপা নিবি ক চবতকে ভাল কেইজোপা লৈ যাওঁ সিহঁতি যাতে নেপাওক কোনজোপা ভাল হ'ব ঐ এজোপা ভাল হ'ব এজোপা লৈ যাওঁ আহ এইজোপাচোন গোটেই কলেজলৈ লাগি আছে এজোপা নহ'ব নহয় কেলে নহব হৈ যাব ভালহে আকৌ কলেজলৈ লাগি আছে চাকিও দি থাকিম খায়ো থাকিম বৈ বৈ কৃষ্ণ হাতী ঘোঁৰা বাল কি জেই কানহীয়া লাল কি এই বেটুৱা হৈ গল বৈ পেটকুলি কেইজনে লৈ গলে একো নাই আৰু ঢেৰ আছে কলপুলি সেয়া আমালে হৈ যাব বলা তাকে তাকে আছে চাওক চাওক কোন দুটা ল'ব পাপা এইকেইটা ভাল হ'ব নেকি ভাল চিলেক্ট কৰিছ বাৰু দেই ঠিকে আছে ঠিকে আছে যদি উঘালি দিয়ক আৰু মই এইটোকে চাইছো চাওঁ অ' আজি দেৱালী নহয় এইকেইদিন ফেষ্টিভেলত কিমান পায়েস খাবি অ' কাতি বিহুত পায়েস লক্ষী পূজাত পায়েস আজি দেৱালীটো খাই দিম ঠেল ঠেলীয়া পায়েস কলপুলি দুটা আনি লওঁ ৰাতিকৈ আকৌ পাতিব লাগিব নহয় দিৱালী
উফ বগুঠু দে ঠেলা এখন হব লাগিছিলে এতিয়া মানুহে ঠেলা আৰু বলক ঐ তহঁতি কলপুলি আনিলিয়ে কপা আনিলি কেলে যোৱা বছৰ যে আপুনি জেগাডোখৰ দেখুৱাই দিছিলে তাৰপৰা আনিলোগৈ আকৌ চবেই আনিলে মই আনিলো মূলেশ্বৰ আনিলে তাৰপৰা ককাইদেউ আনিলে জেগাডোখৰ মানে মই দেখুৱালো তহঁতি পুৰা খচ খচকে লৈ আনিলিগে এতিয়া ময়ে পাম নে নেপাম ঠিক নাই পাব পাব জক জক ঢেৰ আছে এজনেতো কলেজলৈ লৈ গৈছে মই কেনেবা কেনে পাবলৈ হলে কণা মুচৰি সোপা নেলুৱে চেলুৱে চিঙি পঠিয়াম এইটো ৰখি থাকিব নাই জানো নহলে আকৌ খুটি পুতিব লাগিব তই কোৱাটো ঠিক আছে বান্ধিহে দিব লাগিব এইটো লগাই দিওঁ হৈ যাব সমান হল নাই চাইছো সি হাতে চাই দিলে তই এডোখৰতে ৰ নহলে গৰুৱে কলপুলি খাই পেলাব মই সেই লাইট গিটা বিচাৰি আনোগে অ ধমেশ্বৰী তুমি এইবোৰ কি বনালা চবে নিজৰ নিজৰ কামত লাগি আছা মানে আমি ভেবেলাই মই কলপুলি ৰুলো এতিয়া গোটেই ঘৰটো সজাম লাইট দি যিটো সজাম নহয় ৰাতিকে মানুহে ভয় খাই যাব এই মূলেশ্বৰ বুলিব বিয়াই পাতিলে নে দেৱালীয়ে পাতিলে চাকি লাইটৰ এনেকুৱাই ধুনীয়া কম্বিনেশ্যন বনাম মেষ্টি লাগিব ইয়াত দিম চাকি হেহে বেটু আমাৰ কলগছ দেখিছ নাই চবতকে হেভি এইবোৰ সেই চাকি তাকি নিদিলেও হব কলতে জুই লগাই দিম দুজোপা হব লাগিছিলে কেনেকুৱা লাগিছে এফালেহে আছে এফালে নাই চোন কোনফালে এফালে এফালে আমিয়ে থিয় হৈ থাকিম কলগছজোপা নিচিনাকে হাতে ভৰিয়ে চাকি লৈ আইঅ মা তুমিয়ে থাকিবা পাই থিয় হৈ মই এনেকে হাতে ভৰিয়ে চাকি লৈ থিয় হৈ নাথাকো হব দে তই কল খাই খাই থাকিবি আইঅ গান্ধাই খাহুৱেক মৰিলো এইটোৱে গোটেই কলেজলে লগাই দিলে কলগছ কি বুলি ভাবিছে কল খাই থাকিম চাকি দি থাকিম কল খাই থাকিম চাকি দি থাকিম পকৈদি গু ওলাই যোৱাকে তই ভুৱন তই মানুহ মাৰি দিবি নহয় কল পুলিহে ৰুব লাগে দেৱালীত গোটেই কলগছকে ৰুই দিলি কলেজলে চেনি ডাউট নো ডাউট মই ইয়াৰ পৰা যাওঁহে সজাইছে কোনে আৰু বাপেৰেহে লাইট কি মজা মজা আনি থৈছো বগা লাইট ৰঙা লাইট নীলা লাইট বঢ়িয়া ৰাতিকে গাৰ্লফ্ৰেণ্ডক লৈ আহি মিয়াতে পুৰা ডিস্কো ডান্স মাৰি দিম বম নুফুটালেও হব লাগিছে মই খতকে কলহ মাল এগিলাচ মাৰি আহোগে বিয়ৰ ওচৰত আমাৰ এইবোৰ লাইট চাইট খেল নাই আৰু আমাৰ চাকিহে গোটেই চাকি দি দিম লাইটতকৈ মজা লাগিব দেখিবলে চাকিও আজিকালি ইলেক্ট্ৰিক ওলাবলৈ ধৰিলে তেল চেল দৰকাৰ নাই পুৰা জ্বলাই দে কাৰেণ্টত একদম ফাল্টু লাগে দে এইবোৰ আছে নাই দেৱালী বুলি খাবলৈ আহিলো এক গিলান দিয়ক আপুনি আহক আহক দেৱালী বুলি পুৰা গেলাই থৈ দিছো কলহ মাল নেলুগুৰিলৈকে মাৰি দিম ভজ ভজকে আহক ধমেশ্বৰী তুমি বাহিৰলৈ ব'লা গধূলি হল নহয় চাবা গোটেই চাকি তাকি আমিয়ে দিলো লাইট চাবানে তুমি চাকি চাবা ব'লা বহুত ধুনীয়া লাগিছে লৰাই মই দিনটো ইয়াতে লাগি আছো ভাল নহবনে লৰা ৰৈ দে মাৰকে তোকে ফটো একপি মাৰি দিওঁ দেৱালী বুলি
বৰ ধুনীয়া উঠিছে দে লাইটিঙত। ঠাণ্ডা হৈ আছে, গৰম কৰি দিওঁ দিয়া, আলু বোমেচুত ঘাইকে দি দিওঁ। ৰব দিছো, মই যাতে কেইটামান লৈ আহিছিলো ফুটাবলৈ কলগছ চলগছ। দেউতা আপোনাৰ মৰিব হল নি বাৰু, কি কৰিছে? ঐ ছোৱালী, বাপেৰক প্ৰশ্ন নকৰিবি, জ্বলাবলৈ দে। মজা একদম হিট ৱেভ মাৰি পকক গম কৰি পঠিয়ালে দে। বিশ টকা গলে লৰা, আৰু কি আছে উলিয়া, বেলেগে কলগছ চকৰি এইবোৰ। এইবাৰ কলগছটা জ্বলাম ৰবা। এইবোৰে ভাল লাগে দেখিবলৈ, বম যে ফুটালে মোৰ বৰ ভয় লাগে দেই। গল গল আৰু বিশ গল চল্লিশ গলে। লৰা এইবাৰ চকৰি এটা দে। ৰবা জ্বলাইছো। এইটো হাঁহে ঘোৱা দি ঘোৱাটো, এইটো ঘূৰি ঘূৰি মেথা ঘোৱালে লুঙিয়া তলে চলে সোমাই দিয়ে, গোটেই ফিঙতি মাৰি ভৰি পুৰি পঠিয়াই। গল আৰু বিশ। পাপা তুমি হিচাপ কৰি নাথাকিবা দেই। কেলে নকৰিম, কৰি থাকিব লাগিব। কিমান পইচা দি আনিছো, বিশ গল, দহ গল, এনেকে ধাই ধুইকে গল মানে পইচা গলেই। দেৱালী বুলি একো নহয়, এইটো সৰু বোম এটা। ঐ লোৱাহঁত, তহঁতি ইয়াৰ পৰা যাবিনে? বোম মাৰি নেলু চিঙি পঠিয়াম। এইটো বুঢ়াই নেলু চিঙিব। ফাপৰে ধৰা, এনেই ফাপৰে ধৰি আছ, পকত কলগছ জ্বলাই দিম, ধুখ হৈ যাবি। এই অথনি পা ঘৰটো সজাই ইমান দেৰি ৰখি আছো, কোনো এটা অহা নাই, গোটেই গাটো বমোখাৰ বমোখাৰ গোন্ধাই গল দে। বোম এটাহে ফুটাই লওঁ, বৰ নিজান নিজান লাগিছে। ডাঙৰ আলু এচু দি দিছো, দোকানীয়ে কাঞ্চন বেতেল খাই যাব বুলি কৈছিলে, চাওঁচোন। উৰি, বৰ বেয়া চাউণ্ড দিলে দেই, কাঞ্চন একদম তিতিয়াই গল। হেপী দিৱালী। অ' ভেটেল কাইটি, তুমি আহিলা, মই অথনি পা তোমালৈ বাট চাই আছো, মোৰ ঘৰ দেখিছা নাই? বৰ ধুনীয়া সজালা দেই মুলেচ, আমাৰ এনেকুৱা দীঘল দীঘল লাইট আনিবহে লাগিছিলে, অহা বছৰলৈ আনিম বাৰু। হেহে, কেনেকুৱা সজাইছ আকৌ মই দিনটো? বোম ফুটালে নাই মুলেচদা? বোম বোম মই এতিয়া এটা ট্ৰাই কৰি চালো, আলু বোম বৰ ধুনীয়া ফুটিছে নহয়, কাণ একদম তিতিয়াই গল, তুমি ফুটালা নাই? মোক ককাই এটা ফুটাই দিলে, মই আকৌ ফুটাবলৈ ভয় লাগে নহয়, মইহে চকৰি এটা জ্বলালো, কলগছ এটা জ্বলালো, ফুলজাৰি জ্বলালো। আপুনি স্কাই শ্বট আনিছিলে নহয়, উৰালে নাই? চাব দে এতিয়া এইটো কেনেকে মাৰিব, মই মুখখন আঁতৰহে থওঁ, নহলে মুখতে দিব ভাচুকে। বহুত ওপৰ গল। প্ৰত্যেকটোৰে ডিজাইন বেলেগ বেলেগ মানে। অ' ভেবেল, হ'ব হ'ব, ব'লা, 400 টকা হজম হৈ গ'ল, এতিয়া এফালে পাক ফুৰি আহোঁগে, বাকীবোৰৰ ঘৰলৈ যোৱাই নাই নহয়। অঁ ব'লক ব'লক, ময়ো ফুৰিবলৈহে আহিছিলোঁ। স্কাইছত দুটা কিন্তু মজা লাগিলে দেই। বেটুৱা, জ্বলা জ্বলা ৰৈ নাথাকিবি, ভোক লাগিলে কল চল খাই ল'বি। অ'কে। বুম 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 বুম, বৰ বেয়া মজা মাৰিছে অ' কলগছটোৱে। ঐ লংগেছ, কি ফুটাইছ চাওঁ। ঐ ফুলজাৰি ফুলজাৰি, বোম না আনানি এবাৰ? ঐ বেটুৱাই, কিমান আনিছে সেইটো সোধ, পুৰা কুইণ্টেলে কুইণ্টেলে লৈ আহিলো এবাৰ, পুৰা দিম এতিয়া ধাম ধুম, ৰ এই ফুলজাৰি জ্বলাই লৈছো। ফুটাক ফুটাক, আমিও চাওঁ, আমাৰ শেষ হৈ গ'ল নহয়। কি
চাবলৈ আহিছ তহঁতি যাবিনে ইয়াৰপৰা কান্দলীয়া গো চিনি পাও আমি পইচা দি দি আনিছো বম্বু তহঁতি মাতটো শুনিবি হে যাবিনে ইয়াৰপৰা কাণত হিলা মাৰি দিম নহলে যা যা পইচা খৰচ কৰি তহঁতক শুনিবলৈ অনা নাই আমিহে শুনিম তহঁতি ভাগ ইয়াৰপৰা কি হব নুশুনিলে এনেও একেটা কথাহে আপুনি ফুটাবইচোন অ' বেটুৱা ভয় ভয় এইবোৰ সামৰ সামৰ কলগছত পানী ঢালিলে মুঠতে নুমুৱা এইবোৰ ইমান ধুনীয়া লাগিছে মোক ঘৰটো দেখিবলে বোমা চোমা নানিলো নহয় মাৰিবলে বৰ ঠাণ্ডা ঠাণ্ডা লাগিছে ৰকেট বম আছে নহয় চিলাই দিলো হেতেন চালা কি কথা কবলৈ আহিছ ওপৰলে বোমা মা ৰকেট বম ভেবেল ৰকেট বম উলিওৱা বৰ ধুনীয়া লাগে দে ৰকেট বম চাই অ ককা আপুনি বম ফুটাব নি বম ইয়াকে আগৰ বছৰ যে ফুটাইছিলে অ দেকা লোৱা থেংক ইউ নেলাগে বম নুফুটাও আৰু এতিয়া বুঢ়া বয়সত মৰিবলৈ মন নাই হাত পক ফালি তোমালোকে ফুটোৱা অকে মই বোলো আকৌ ফুটাই নেকি নাই নাই নুফুটাও এ ঠেল ঠেলীয়া পায়েক খাবা নি মই দেৱালী বুলি বনাই থৈছিলো নহয় দুইটাই খাই যোৱা ভেবেলা খাবা নেকি মোৰো ভোক ভোক লাগিছে খাই লওঁ ব'লা তাৰপৰা দুইটাই পুৰা বম ফুটাম তোমালোকৰ ঘৰলৈ যাবলৈও আছে দেৱালীটো খাই যাবা আমাৰ ফালৰ পৰা আপোনালোক সকলোকে হেপ্পী দিৱালী এতিয়া আমি বম ফুটাওঁ ঘৰলৈ যাওঁ দেই বাই বাই